হেল্ল' এভৰিৱান সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আশা ৰাখিছোঁ সকলো ভালে কুশলে আছে আৰু আজি আপোনালোকলৈ মই ফ্ৰিজ অৰ্গেনাইজেশ্যনৰ ওপৰত এটা ভিডিঅ' লৈ আহিছোঁ আৰু আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব ফ্ৰিজত সকলোৱে নিজৰ পছন্দ মতে সুবিধা অনুসৰি বস্তুবোৰ ৰাখে আৰু মইনো কেনেদৰে ৰাখোঁ বা কি বস্তু ৰাখোঁ আপোনালোকক আজি মই তাকে দেখুৱাম ফ্ৰিজত যদি বস্তুবোৰ ভালদৰে অৰ্গেনাইজ কৰি থোৱা হয় তেতিয়াহ'লে পটককৈ বস্তু এটা উলিয়াবলৈ সুবিধা হয় বিচাৰি ফুৰিব নালাগে আৰু ভালদৰে অৰ্গেনাইজ কৰি ৰাখিলে বস্তুবোৰ বহুত দিনলৈ ভালো হৈ থাকে মোৰ ফ্ৰিজটো হৈছে ছেমছাঙৰ আৰু 5-6 বছৰমান হ'ল লোৱা আৰু বাহিৰখন আপোনালোকক দেখুৱাইছোঁ এবাৰ আৰু ফ্ৰিজৰ ভিতৰখন এতিয়া ধুনীয়াকৈ চাফা কৰি ল'লোঁ আৰু কেনেদৰে মই চাফা কৰোঁ বা চাফা কৰোঁতে কি ইউজ কৰোঁ আপোনালোকক পিছৰ এটা ভিডিঅ'ত দেখুৱাম আৰু চাফা কৰাৰ পাছত এয়া হৈছে ফ্ৰিজ মেট কেইখন পাৰি দিছোঁ ফ্ৰিজত এনেদৰে মেট পাৰিলে বস্তুবোৰ ৰাখিবলৈ সুবিধা হয় আৰু লগতে স্লাইড বা শেল্ফবোৰ একেবাৰে নতুন নিচিনা হৈ থাকে ইয়াত কোনো দাগ নপৰে এতিয়া আপোনালোকক মই এটাকৈ শেল্ফবোৰ দেখুৱাই যাম কি ৰাখিছোঁ প্ৰথমতে আপোনালোকক মই দেখুৱাই লৈছোঁ সাইড ডোৰৰ শেল্ফকেইটাত কি ৰাখিছোঁ আৰু এয়া হৈছে প্ৰথমটো শেল্ফ ৱাটাৰ বটল ৰখা আৰু এতিয়া যিহেতু ঠাণ্ডা দিন পৰিছে সেইকাৰণে মই ৱাটাৰ বটল ৰখা নাই তাৰ জেগাত ৰাখিছোঁ মই ময়দা বেচন আৰু চুজি লগতে ৰাখিছোঁ কচুৰি মেথি আৰু ভজা চুজিৰ টেমা অকণমান আৰু এই বস্তুখিনি আচলতে আমাৰ ডেইলি ইউজ নহয় মাজে সময়ে আমি ইউজ কৰোঁ সেইকাৰণে ফ্ৰিজত ৰাখিলে খুব ভাল হৈ থাকিব আৰু ছেকেণ্ডটো শেল্ফত ৰাখিছোঁ মই মছলাৰ সৰু কণ্টেইনাৰ কিছুমান গুড়ি মছলা আছে ঘৰতে বনাই লোৱা আৰু কিছুমান গোটা মছলাও ৰাখিছোঁ আৰু আপোনালোকক মই আগৰ ভিডিঅ'ত দেখাইছিলোঁ মই মছলা কেনেদৰে ৰাখোঁ আৰু যিখিনি ইউজ কৰা হয় সেইখিনি বাহিৰতে ৰাখোঁ এটা কণ্টেইনাৰত অলপকৈ আৰু বাকীখিনি মই এনেদৰে ফ্ৰিজত ষ্ট'ৰ কৰি থওঁ আৰু লগতে আছে ইয়াত ড্ৰাই ফ্ৰুটছ কিচমিচ এয়া গোটা জালুক এইখিনি হৈছে গুড়ি জালুক আৰু এয়া হৈছে গোটা জিৰা এনেদৰে মই চিচাৰ কণ্টেইনাৰত ৰাখি থৈছোঁ সৰু আৰু নেক্সটৰ শেল্ফতো ৰাখিছোঁ মছলাৰ কণ্টেইনাৰে ইয়াত ডিম ৰখা হয় সাধাৰণতে এতিয়া ঠাণ্ডা দিন যিহেতু ৰখা নাই আৰু এয়া হৈছে গোটা ধনিয়া আৰু ওপৰত আছে এয়া কালজিৰা আৰু তলৰটোত ড্ৰাই ফ্ৰুটছ আছিলে শেষ হৈছে এইটো হৈছে ডালচেনি টেমা আৰু তলত আছে এয়া গোটা ধনিয়া এয়া মেথি গুটি আৰু তলত আছে বগা সৰিয়হ এনেদৰে ট্ৰান্সপাৰেণ্ট কণ্টেইনাৰত যদি ৰখা হয় তেতিয়া জিলিকিও থাকে আৰু নহ'লে লেবেলিঙো কৰি থ'ব পৰা যায় তেতিয়া সুবিধা হয় আৰু একেবাৰে লাষ্টৰটো শেল্ফত আছে ভিনেগাৰ টমেটো চচ চিলি চচ চয়া চচ এইবিলাক ৰাখি থৈছোঁ এয়া ছাইড শেল্ফত এইখিনি বস্তুৱে ৰাখিছোঁ আৰু সময়ে অৱশ্যে চেঞ্জ হৈ থাকে বস্তুবোৰ ইফাল সিফাল কৰি থাকোঁ আৰু এতিয়া আহিছোঁ মাজৰ শেল্ফকেইখনলৈ আৰু একেবাৰে ওপৰৰ এই শ্লাইডিং শেল্ফখনত ৰাখিছোঁ আধা খোলা পেকেটবোৰ আৰু এই অকণমানি বক্সটোত ৰাখিছোঁ এয়া মেগী মছলাৰ পেকেট আছে চাগে আৰু এয়া আছে কফিৰ পেকেট সৰু কফি পেকেট তেনেদৰে ৰাখি থৈছোঁ বেয়া নহয় তেতিয়া আৰু বাকী এয়া আছে চাগুৰ পেকেট কিচমিচৰ পেকেট চেৱৈৰ পেকেট আৰু কচুৰি মেথিৰ আধা খোলা পেকেট আৰু তাৰ নেক্সট শেল্ফটোতে আছে মিল্কৰ প্ৰডাক্ট আৰু লগতে গাখীৰো থৈছোঁ এয়া ডেইলি ইউজ কৰা গৰম কৰাৰ পিছত গাখীৰ ইয়াতে ৰাখি থওঁ আৰু লগতে এয়া আছে এই টিফিনটোত আছে গুড় আৰু গুড় আচলতে বাহিৰত বেছি দিন ৰাখিলে বেয়া হৈ যায় সেইকাৰণে ফ্ৰিজত থ'লে বহুত দিনলৈ ভালে থাকে আৰু লগতে এয়া ৰাখিছোঁ পিনাট বাটাৰ আৰু ৰাখিছোঁ এটা বাটাৰ আৰু বাকী ক্ৰীম বা কিবা দৈ জাতীয় থাকিলে ইয়াতে ৰাখোঁ আৰু নেক্সটটোত আছে এয়া আৰু এইটো বাস্কেটত ৰাখি থৈছোঁ এয়া ভেজিটেবলছ আৰু ইয়াতে এই লিডখনো আছে লগতে হেণ্ডেলো আছে খুব ধুনীয়া ইয়াত ৰাখিবলৈ ইয়াত ৰাখিছোঁ মই মটৰ আৰু কেপচিকাম এইফালে বিলাহী আৰু এয়া হৈছে গাজৰ এনেদৰে মানে 3টা কণ্টেইনাৰ আছে ইয়াৰ ভিতৰতো
আৰু বেছিকৈ পাচলি থাকিলে এইবিলাক উলিয়াই অকল এই খালী কণ্টেইনাৰটোতে ইউজ কৰিব পাৰি বেছি ভেজিটেবলছ থাকিলে। আৰু এতিয়া মই ভাগ ভাগ কৰি এনেদৰে থৈ দিছোঁ, খুবেই সুবিধা হয়। একেলগে কণ্টেইনাৰটোত আনি আনিলে গোটেইখিনি ওলাই যায় বস্তু, আৰু এনেদৰে ষ্ট'ৰ কৰি থ'বলৈ খুবেই সুবিধা। আৰু এইটো মই এমাজনৰ পৰা লৈছিলোঁ, আপোনালোকৰ লগত শ্বেয়াৰ কৰিছিলোঁ শ্বপিং হলটো। খুবেই ইউজফুল হয়। আৰু এইফালে ছাইডত থকা কণ্টেইনাৰ কেইটাতো মই পাচলি ৰাখি থৈছোঁ, আৰু এই তলৰটো কণ্টেইনাৰত ৰাখিছোঁ এইফালে ফুলকবি, আৰু এয়া হৈছে ব্ৰকলি। আৰু ফুলকবি আৰু ব্ৰকলি মই সদায় এনেদৰে টুকুৰা টুকুৰকৈ ৰাখোঁ, গোটাকৈ নাৰাখোঁ। এনেদৰে ৰাখিলে সুবিধা হয় আৰু পটককৈ উলিয়াই বনাব পৰা যায়, আৰু ফ্ৰিজত বেছি জেগাও নালাগে। আৰু আনটো কণ্টেইনাৰত আছে এয়া জলকীয়া আৰু ধনিয়া। জলকীয়া ঠাৰিবোৰ গুচাই ধনিয়াখিনিও ধুনীয়াকৈ ভালদৰে ধুই মেলি আধা কটা কৰি পেলাই এনেদৰে ভৰাই থৈছোঁ। আৰু এয়া মাজৰ কণ্টেইনাৰকেইটাত হৈছে ৰাখিছোঁ কেতিয়াবা মিঠা খাবলৈ মন গ'লে খাবৰ কাৰণে এয়া মিঠাই ৰাখি থওঁ। আৰু এইটো কণ্টেইনাৰত আছে বাকী ৰৈ যোৱা মাৰি থোৱা আটা। আৰু এই কণ্টেইনাৰকেইটা খুবেই ইউজফুল হয়, খুব হাইজেনিক হয়, গ্লাছৰ হয় কণ্টেইনাৰকেইটা। আৰু এইকেইটা মই ৰিচেণ্টলি এমাজনৰ পৰা লৈছিলোঁ। আৰু এইটো কণ্টেইনাৰত ৰাখি থৈছোঁ এনেদৰে নহৰু ফুটা ফুটাকৈ এনেদৰে উলিয়াই থৈছোঁ। আৰু তাৰ পিছৰটোত আছে নহৰুবোৰ সোনকালে শুকাই যায় বা বেয়া হৈ যায়, সেইকাৰণে এনেদৰে ৰাখি থ'লে ভাল হৈ থাকে বহুদিন। আৰু এয়া আদাও বাকলি গুচাই ভালদৰে ধুই এনেদৰে ষ্ট'ৰ কৰি থৈছোঁ, আৰু যেতিয়া দৰকাৰ হয় পটককৈ ইউজ কৰিব পৰা যায়। আদা, নহৰু, আৰু এইফালে আটা আৰু মিঠাই। এইটো চেল্ফত আছে এইখিনি। আৰু তাৰ তলৰটো চেল্ফত ৰাখিছোঁ দিনৰ বাকী থকা আইটেম, আৰু যি বাকী থাকে এইটো চেল্ফতে ৰাখোঁ, আৰু এনেদৰে গ্লাছৰ বাউলত ৰাখোঁ। আৰু অলপ খালী জেগা এনেদৰে ৰাখি থৈছোঁ ফ্ৰিজটোত, যাতে কিবা বস্তু সোমাব পৰা যায়। আৰু এই বাস্কেটটোত ৰাখিছোঁ মোৰ কেক বনোৱা আইটেম। এয়া হৈছে কোকো পাউডাৰ, বেকিং পাউডাৰ, বেকিং ছ'ডা, তাৰপিছত আছে এয়া ভেনিলা এচেঞ্চ, আৰু এইটো ৰিফাইণ্ড এটা খোলা আছিলে আধা পেকেট, আৰু সেইটো ইয়াতে ৰাখি থৈছোঁ এনেদৰে। আৰু তলৰ ডাঙৰ বক্সটোত ইয়াত আচলতে পাচলি ৰাখোঁ, আৰু পাচলি মই এনেদৰে জালি থকা বেগতে ৰাখোঁ, ভালদৰে ধুই মেলি দেখিও থকা যায় কি কি আছে, আৰু পাচলি ভাল হৈও থাকে এনেদৰে ৰাখিলে। আৰু এই কণ্টেইনাৰটোত কি ৰাখিছোঁ দেখাইছোঁ ৰ'ব। এয়া হৈছে উৰহি। এতিয়া আহিছোঁ একেবাৰে ওপৰৰ ফ্ৰিজাৰটোলৈ, আৰু ছাইড ডোৰৰ একেবাৰে প্ৰথম চেল্ফটোতে ৰাখিছোঁ কিছুমান মছলাৰ পেকেট, যেনে ধৰক চাট মছলা, ৰেড চিলি পাউডাৰ, আমচুৰ পাউডাৰ, তেনেধৰণৰ মছলাৰ পেকেটবোৰ ইয়াতে ৰাখি থৈছোঁ। আৰু এনেদৰে ৰাখিলে বহুত দিনলৈ ভালে থাকে, নহ'লে বাহিৰত থাকিলে বেয়া হৈ যায়। আৰু ছেকেণ্ডটো চেল্ফত ৰাখিছোঁ এয়া ড্ৰাই ফ্ৰুটছ, আৰু এইফালে এইটো শিং অকণমানি টেমাটো, আৰু এয়া আমুল তাজাৰ পেকেট, আৰু ক্ৰীম থাকিলে তেনেদৰে ইয়াতে ৰাখি থওঁ। আৰু এইটো ফ্ৰিজাৰৰ এই জেগাটোত ৰাখোঁ মাছ বা মাংস ইয়াতে ৰাখোঁ, তেতিয়া মাছ মাংস বহুত দিনলৈ ফ্ৰেছ হৈ থাকে এনেদৰে ইয়াতে ৰাখিলে। আৰু বেছি বস্তু হ'লে এই আইচ মেকাৰটো বাহিৰলৈ উলিয়াই দিওঁ এনেদৰে, তেতিয়া বহুত বস্তু ধৰি যায় এই জেগাটোতে। সুবিধা অনুসৰি জেগা উলিয়াই বস্তুবোৰ ৰাখি থওঁ যেতিয়া দৰকাৰ হয়। আৰু ভালদৰে যদি অৰ্গেনাইজ কৰি ৰখা হয় তেতিয়াহ'লে ফ্ৰিজটোতে বহুতবোৰ বস্তু ৰাখিব পৰা যায়।
আজিৰ ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিলে বাৰু কমেণ্ট কৰি জনাব আৰু যদি অলপ হ'লেও ভাল লাগিলে তেতিয়াহ'লে এটা লাইক কৰিব আৰু যিসকলে প্ৰথমবাৰ কাৰণে মোৰ ভিডিঅ' চাইছে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল বাটনটো ক্লিক কৰি দিব তেতিয়াহে মোৰ আহিব লগা ভিডিঅ'বোৰৰ কথা আপোনালোকে গম পাই থাকিব তেতিয়াহ'লে আজিলৈ আহিছোঁ পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ' বা ব্লগৰ সৈতে তেতিয়াহ'লে বাই বাই